বন্ধুসকল, এরোমা অফ নর্থ ইষ্ট কিচেনত আপোনালোকক স্বাগতম জানাইছো। আজি আপোনালোকলৈ বকফুল আৰু কণীৰে ৰন্ধা ভাজি এখনৰ ৰেচিপি এটা লৈ আহিছো। আশা কৰিছো আপোনালোকে ৰেচিপিটো ভাল পাব। এতিয়া আহকচোন ভিডিঅ'টো চাওঁ। প্ৰথমতে বকফুল কেইপাহৰ মাজৰ ৰেণুবোৰ আঁতৰাই ফুলখিনি ধুই পানী শুকুৱাই ল'ব লাগিব। খুব কম সময়তে ৰান্ধিব পৰা এই ভাজিখন খাবলৈ বৰ জুতি লগা হয়। বকফুলৰ এই ভাজিখন ৰান্ধিবৰ বাবে আমাক লাগিব বকফুল, কণী, পিঁয়াজ, নহৰু, কেঁচা জলকীয়া, মিঠাতেল, নিমখ আৰু হালধি। ধনিয়া পাত যদি থাকে ল'ব পাৰিব। কেৰাহীখনত প্ৰয়োজনমতে তেল গৰম কৰি তাতে কুটি ৰখা পিঁয়াজ, নহৰু আৰু কেঁচা জলকীয়াখিনি দি প্ৰায় ৰঙচুৱা হোৱাকৈ ভাজিব লাগিব। কেঁচা জলকীয়া আপোনালোকে জ্বলা যিমান খায় সেই হিচাপত দিলে ভাল হয়। অলপ সময় ভজাৰ পিছত পিঁয়াজখিনি ৰঙচুৱা হ'বলৈ ধৰিছে। এতিয়া প্ৰয়োজনমতে হালধি আৰু নিমখখিনি দি পিঁয়াজৰ লগত মিলি যোৱাকৈ ভালদৰে লৰাই দিব লাগিব। এতিয়া বকফুলখিনি দি প্ৰায় 2 মিনিটমান সময় ভাজিব লাগিব। কণীৰ ভুজিয়াৰ দৰে ৰন্ধাৰ বাবে এই ভাজিখনক বকফুল আৰু কণীৰ ভুজিয়া বুলি কোৱা হৈছে। বকফুলখিনি প্ৰায় 2 মিনিটমান সময় ভজা হৈ গৈছে। এতিয়া 3টা কণী ভাঙি বকফুলখিনিৰ ওপৰত দি ভালদৰে লৰাই দিব লাগিব। এতিয়া কণী আৰু বকফুলখিনি মিলি যোৱাকৈ ভালদৰে লৰাই অলপ সময় ভাজিব লাগিব। ধনিয়া পাত থাকিলে তাৰে এমুঠি ইয়াতে কুটি দিব পাৰে, মোৰ নাছিল বাবে দিয়া নাই। বকফুল আৰু কণীৰ ভুজিয়া প্ৰস্তুত হৈ গৈছে। এতিয়া গেছৰ জুই নুমুৱাই দিব লাগিব। গৰমে গৰমে ভাত, ৰুটি বা লুচিৰ লগত বকফুল আৰু কণীৰ ভাজিৰ জুতি ল'ব পাৰিব। এই ভাজিখন খাবলৈ বৰ জুতি লগা হয়। আপোনালোকে কেতিয়াবা ৰান্ধি খাই চাবচোন। আৰু যদি আপোনালোকৰ এই ভিডিঅ'টো চাই ভাল লাগিছে তেনেহ'লে লাইক আৰু কমেণ্টৰ জৰিয়তে জনাবলৈ নাপাহৰিব। বন্ধুসকল, এনেকুৱা আমাৰ থলুৱা ৰেচিপিবোৰ মোৰ চেনেলত আপোনালোকে চাবলৈ পাব। আপোনালোকে যদি মোৰ চেনেল এৰোমা অফ নৰ্থ ইষ্ট কিচেনক এতিয়াও ছাবস্ক্ৰাইব কৰা নাই, অনুগ্ৰহ কৰি ছাবস্ক্ৰাইব কৰিবচোন আৰু লগতে কাষত থকা বেল আইকনটো টিপি দিব। তেতিয়া মই পোষ্ট কৰা প্ৰতিটো ৰেচিপিৰ ভিডিঅ'বোৰৰ ন'টিফিকেশ্যন আপোনালোকে লগে লগে পাই যাব। নতুন ভিডিঅ'লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহি আছোঁ। আজিলৈ আহোঁ, ধন্যবাদ।